Hello everyone, মই Juti and welcome back to my channel AXOMIYA on Wheels. So আজিৰ এই ভিডিঅ'টো মই এটা খুব ইম্পৰ্টেণ্ট টপিকৰ ওপৰত বনাইছোঁ and আজি এই ভিডিঅ'টো বনাইছোঁ মই সেইসকল লোকৰ কাৰণে যিসকলে সুইফ্ট ভাল পায় আৰু যিসকলে এখন গাড়ী কিনাৰ সময়ত গাড়ীখনৰ সেফটিতকৈ বেছি গুৰুত্ব দিয়ে গাড়ীখনৰ মাইলেজ আৰু ৰিসেল ভ্যালুৰ ওপৰত। সো বন্ধুসকল ৰিসেণ্টলি ইনফেক্ট লাষ্ট উইক মাৰুতি সুজুকি যিখন ভাৰতৰ আটাইতকৈ বেছি বিক্ৰী হোৱা গাড়ী সেই গাড়ীখনৰ লেটিন NCAP ক্ৰেশ টেষ্টৰ ৰিজাল্ট আহিলে and guess what? Maruti Swift গাড়ীখনে সেই ক্ৰেশ টেষ্টত 0 out of 5 পাইছে। Now this is a very serious matter because মই যেনেকৈ ক'লোঁ এই গাড়ীখন ভাৰতৰ আটাইতকৈ বেছি বিক্ৰী হোৱা গাড়ী হয় অৰ্থাৎ মেক্সিমাম মানুহে যেতিয়া এখন গাড়ী কিনে তেওঁলোকে সুইফ্টখন সদায় কনচিডাৰ কৰে বা মেক্সিমাম মানুহে সুইফ্ট গাড়ীখন কিনে আৰু এই সুইফ্ট গাড়ীখন এতিয়া ক্ৰেশ টেষ্টত 0 ষ্টাৰ পাইছে অৰ্থাৎ এই গাড়ীখন মুঠেই ছেফ নহয়। তাৰ লগতে মই এইটো কথা কৈ দিওঁ যে যিখন গাড়ী এই লেটিন NCAP ক্ৰেশ টেষ্টত টেষ্ট কৰিছিলে সেই গাড়ীখনত দুটাকৈ এয়াৰবেগো আছিলে। এইটো কথা মই এইকাৰণে কৈছোঁ যে আজিকালি মানুহে এইটো ভাবে যে গাড়ীখনত যদি এয়াৰবেগ আছে ডেট মিনছ সেই গাড়ীখন ছেফ হ'বই হ'ব, কিন্তু বন্ধুসকল দ্য ট্ৰুথ ইজ এয়াৰবেগ ইজ এ ছাপ্লিমেণ্টাৰী ছেফটি ফিচাৰ যাৰ কাৰণে এয়াৰবেগ থকা স্বত্তেও এখন গাড়ীয়ে বেয়া পাৰফৰ্ম কৰিব পাৰে। ৰিজন বিং পুৰ বিল্ড কোৱালিটি আৰু মাৰুতি সুজুকিৰ ক্ষেত্ৰত সেইটো সদায় আমি প্ৰমাণ পাই আহিছোঁ। মাৰুতি সুজুকিৰ মেক্সিমাম গাড়ীৰে বিল্ড কোৱালিটি যথেষ্ট বেয়া হয়। ইনফেক্ট সুইফ্টৰো 0 পোৱাৰ মেইন ৰিজন এইটোৱে হয় এই গাড়ীখনৰ ষ্ট্ৰাকচাৰ আৰু মেটেৰিয়েল ডেট দে ইউজ আৰ নট আপ টু দ্য মাৰ্ক। মে বি দ্য ৰিজন বিং তেওঁলোকে মাইলেজক বেছি গুৰুত্ব দিয়ে যাৰ কাৰণে তেওঁলোকে গাড়ীখনৰ বিল্ড কোৱালিটিৰ লগত কম্প্ৰমাইজ কৰে বিকজ দে নিড টু বিল্ড এ লাইটাৰ ভেহিকল to achieve good mileage. Now, এই ক্ৰেশ টেষ্টৰ ৰিজাল্ট অহাৰ পিছত ছ'চিয়েল মিডিয়াত যথেষ্ট এই কথাটো ওলাইছে আৰু যথেষ্ট মাৰুতিক ট্ৰল কৰিছে বহুতে। মাৰুতিয়ে এই ক্ৰেশ টেষ্টৰ ৰিজাল্টক জাষ্টিফিকেশ্যন এই ধৰণে কৰিছে যে ভাৰতত ইমান কম দামত এখন ছেফ গাড়ী বনোৱাটো পচিবল নহয়। নাও আই ৰিয়েলি ডোণ্ট থিংক এই এক্সকিউজটো আমি মানি ল'ব পাৰোঁ বিকজ ছুইফ্টখন যিটো প্ৰাইচ ৰেঞ্জত আহে সেই প্ৰাইচ ৰেঞ্জতে টাটাৰ টিয়াগো গাড়ীখন আহে এণ্ড লেট মি টেল ইউ গাইজ এই টিয়াগো গাড়ীখনে গ্ল'বেল NCAP ক্ৰেছ টেষ্টত 4 ষ্টাৰ পাব সক্ষম হৈছে। ৰাইট, চ' যিটো বাহানা মাৰুতিয়ে দিছে সেই বাহানাটো গ্ৰহণযোগ্য নহয় যে তেওঁলোকে কিহৰ কাৰণে ছেফ গাড়ী বনাব নোৱাৰে। চ' এতিয়া মই ফৰ এক্সাম্পল মই আপোনালোকে এখন গাড়ী ষ্ট্ৰাকচাৰ দেখাই আছোঁ স্ক্ৰীণত। এখন হ'ল মাৰুতি সুজুকিৰ ছুইফ্ট আৰু ইখন হ'ল টাটাৰ টিয়াগো যিখনে 4 ষ্টাৰ পাবলৈ সক্ষম হৈছে। এণ্ড যদি আপোনালোকে এই দুইখন গাড়ী ষ্ট্ৰাকচাৰক কম্পেয়াৰ কৰে তেনেহ'লে ফাৰ্ষ্ট গ্লিমছতে আপোনালোকে ধৰিব পাৰিব যে ছুইফ্টৰ ষ্ট্ৰাকচাৰটো টিয়াগোতকৈ কিমান বেছি পাতলা হয়। মোৰ অভাৰ এই ছুইফ্টখনে যেতিয়া ক্ৰেছ টেষ্ট হৈছিলে এই ছুইফ্টখনে চবতছে বেয়া পাৰফৰ্ম কৰিছিলে ছাইড ইম্পেক্টত ছুইফ্টে 0 ষ্টাৰ পাইছিলে। এতিয়া যদি আপুনি ছুইফ্টৰ ষ্ট্ৰাকচাৰটো পায় তেতিয়াহ'লে আপুনি জানিব যে ছাইড ইম্পেক্টত গাড়ীখনে কিয় 0 ষ্টাৰ পাইছে বিকজ এই ছুইফ্ট গাড়ীখনত কোনো ধৰণৰ ছাইড ইম্পেক্ট ব্ৰেচেছ বা ছাইড ইম্পেক্ট ব্ৰিমছ নাছিলে। যদি আপোনালোকে টিয়াগোত চায় টিয়াগোত আপোনালোকে দেখিব যে টিয়াগোৰ ছাইডৰ ফালে দৰ্জাত দুটাকৈ ছাইড ইম্পেক্ট ব্ৰিম দিয়া আছে যিয়ে ক্ৰেছৰ সময়ত শ্বকটো এবজৰ্ভ কৰি পেছেঞ্জাৰজনক ছেফ ৰাখে। লগতে এই গাড়ীখনৰ ফ্ৰণ্ট কোৱাৰ্টাৰ যিটো পেনেল আছে সেই পেনেলতো টিয়াগোত আপোনালোকে যদি চায় তাত এক্সট্ৰা লেয়াৰ অফ মেটেলছ দিয়া আছে যিটো ছুইফ্টত মিচিং আছে। চ' এনেকুৱা বহুত সৰু সৰু কিছুমান জেগা আছে য'ত সুজুকিয়ে মেটেল ইউজ কৰা নাই জাষ্ট টু ৰিডিউচ দি ৱেইট অফ দি ভেহিকেল এণ্ড টু ইনক্ৰিজ দি মাইলেজ, কিন্তু টাটাই নিজৰ গাড়ীত সেইটো নকৰে। টাটা ইজ মোৰ ফ'কাছড অন দি ছেফটি এণ্ড বিল্ড কোৱালিটি অফ দি কাৰ ৰাদাৰ দেন দি মাইলেজ, যাৰ কাৰণে হয়তো টাটাৰ গাড়ীৰ মাইলেজ সুজুকি নিচিনা ভাল নহ'ব পাৰে। কিন্তু য়েছ টাটা বা ফক্সৱাগন বা ফ'ৰ্ড বা হুণ্ডাই এইবোৰ গাড়ী আপোনাক ডেফিনেটলি মাৰুতি সুজুকিতকৈ বেছি ছেফটি প্ৰভাইড কৰিব ডিউৰিং এ ক্ৰেছ। চ' বন্ধুসকল মই এই ভিডিঅ'টোত আপোনালোকক এইটোৱে ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে যেতিয়া এখন গাড়ী কিনিব যায় সেই গাড়ীখন কিনোতে কেৱল মাত্ৰ মাইলেজ বা স্পেচ বা ৰিচেল ভেলু সেইখিনি চাই গাড়ীখন নিকিনিব। গাড়ী এখন কিনোতে আপোনালোকৰ ফাৰ্ষ্ট প্ৰায়ৰিটি হ'ব লাগে ছেফটি, যে যিখন গাড়ী আপোনালোকে কিনিব সেই গাড়ীখনে ডিউৰিং এন এক্সিডেণ্ট বা ডিউৰিং এ ক্ৰেছ আপোনালোকক ছেফ ৰাখিব পাৰিব নাই, সেই গাড়ীখনৰ বিল্ড কোৱালিটি কেনেকুৱা বা সেই গাড়ীখনৰ ছেফটি ৰেটিং যদি ক্ৰেছ টেষ্ট হৈছে তেনেহ'লে ক্ৰেছ টেষ্টৰ ৰেটিং কি,
সেই বস্তুটো সদায় চাব বিকজ আপুনি সেফ থাকিলে আপোনাৰ পৰিয়াল সেফ থাকিলে আপোনালোকে আৰু গাড়ী কিনিব পাৰিব আৰু আগবাঢ়ি যাব পাৰিব ৰাইট and Maruti Suzuki you guys really need to work on your cars especially on the safety part you need to work on the structures of the car you need to work on the material that you guys have been using alright নহলে আপোনালোকৰ ইয়াত হয়তো in near future গাড়ী সেল কৰা যথেষ্ট টান হৈ পৰিব কাৰণ নতুন জেনাৰেশ্যনৰ যিখিনি বায়াৰ্ছ আছে তেওঁলোকে কিন্তু সেফটিক যথেষ্ট গুৰুত্ব দিয়া আৰম্ভ কৰিছে গতিকে বন্ধুসকল আজিলে ইমানেই আজি এইটো আছিল মোৰ এটা সৰু ভিডিঅ' ৰিগাৰ্ডিং সেফটি of a car and as the crash test result ahise last week Suzuki hey crash test result ahar pisot I was really thinking like jikon gari India highest selling gari hoke gari khonde to jodi enikwa eta goti hoy then manhor safety code ase because maximum manhor to swift solai ase so monokol yes I would once again like to request everyone to buy a car which will give you better safety rather than giving a good mileage okay so azile mane bondukol mo punar him apnalokor majode eta notun video lo ekhon notun gari ba bike or review lo tetia loi apnalok hokolo safe thakok aru hukhi thakok this is Jody signing off for today bye bye